শুনক, মোক যদি তুমি ভাড়া ঘৰলৈ নিনিয়া নহয়, মইতো নিজেও বাচি নাথাকোঁ আৰু তোমাকো মই শান্তিত থাকিবলৈ নিদিওঁ। নিজেতো মই মৰি যামেই, গতিকে তোমাকো মই মাৰিহে এৰিম। আৰু তুমি যদি মোক ইয়াত যদি ৰখোৱা নহয়, কথা কিন্তু ভাল নহ'ব। মই তোমাৰ লগত কোৱাৰ্টাৰত থাকিম, আৰু ইয়াত একদম থাকিব নোৱাৰোঁ মই। একদম ভালে ভালে মোক তুমি কোৱাৰ্টাৰত লৈ যোৱা। নমস্কাৰ অসমবাসী ৰাইজ, প্ৰথমতে আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ' বুলি নহয়, আৰু ভবা নাছিলোঁ মই আপোনালোকৰ মাজলৈ এই প্ৰসংগটো লৈ আহিম বুলি। আৰু যদি কিবা ভুলো কৈছোঁ, আপোনালোকে মোক মাৰ্জনা কৰিব। তাৰপাছতে প্ৰথমতে আপোনালোকক কৈছোঁ, আপোনালোকে হয়তো যোনসকলে মোৰ ভিডিঅ' চাই আপোনালোকে গমেই পাই আছে মই কেনেকুৱা কথাত মাত মাতোঁ। আৰু সচেতন নাগৰিক হিচাপে কিছুমান আমি যিহেতুকে ভিডিঅ' বনাওঁ, আৰু আমাৰ কিছুমান কৰ্তব্য থাকে, আৰু মনৰ ভিতৰত যিখিনি বস্তু আমাৰ খুৰ ধুৰণি লাগি আছে, সেইখিনিহে আজি আপোনালোকৰ ওচৰত প্ৰকাশ কৰিবলৈ ওলাইছোঁ। প্ৰথমতে মই কৈছোঁ, আমাৰ মোক লৈ পেলাই কৈছোঁ, আপোনালোকে শুনিব কথাখিনি। মিষ্টাৰক মই ক'লোঁ যে মই ঘৰত থাকিব নোৱাৰোঁ, মই এনেকৈ কাম বন কৰি থাকিব নোৱাৰোঁ, মই তোমাৰ লগত কোৱাৰ্টাৰত একেলগে থাকিম। আৰু মোক তুমি ভিডিঅ' বনাবলৈ দিব লাগিব, মই যিখিনি কাপোৰ পিন্ধো, যেনেকুৱা ধৰণৰ মোক সাজ পোছাক পিন্ধিবলৈ মোৰ মন আছে, তুমি যাতে সকলোখিনি মোক পিন্ধিবলৈ দিবা নে নিদিয়া, মোৰ যি মন যায় তুমি তাকে কৰিবলৈ মোক দিব লাগিব। কাৰণ মই তোমালৈ বিয়া হৈছোঁ, মোৰ যি মন যায় মই সকলোখিনি কৰিম। আৰু হাজবেণ্ডে সকলোখিনি একচেপ্ট কৰিছে, গতিকে মোৰ মিষ্টাৰে গোটেইখিনি মোক একচেপ্ট কৰিছে। মই মিষ্টাৰক কৈছোঁ যে মোৰ ভিডিঅ' বনাবলৈ মন আছে, মই ঘৰত থাকিবলৈ মোৰ মন নাই, কিন্তু মোক তুমি তোমাৰ কোৱাৰ্টাৰত মোক ৰাখিব লাগিব। প্ৰথম প্ৰসংগটো কৈছোঁ দেই। তেতিয়া মোৰ মিষ্টাৰে কৈছে যে মোৰ মাৰ ৰুগীয়া, গতিকে মাৰ থকা দিনকেইটা তুমি মাৰ লগতে থাকাচোন, মেনেজ কৰি থাকাচোন, পিছে পৰে যদি কিবা পিছত কি হয় দেখা যাব, বৰ্তমান তুমি মোৰ মাৰ লগতে থাকা। আৰু মই যদি নামানো সেইখিনি কথা, প্ৰত্যেকটো কথাতে কাজিয়া পেচাল কৰি পেলাই ভিতৰটো আমি কি হয়, কেতিয়াবা আমাৰ আভ্যন্তৰীণটো আমি কি কৰোঁ, লুকুৱাই থওঁ দেই। ভিতৰখিনি আমি লুকুৱাই বাহ্যিকটো মানুহক দেখাবলৈ যে আমি এনেকুৱাকৈ থাকোঁ, আমি এনেকুৱা ষ্টেণ্ডাৰ্ড, আমি এনেকুৱা ডাঙৰ ভাল ভাল ৰেষ্টুৰেণ্টত আমি খাবলৈ যাওঁ, মই মিষ্টাৰৰ সৈতে বহুত সুখী। কিছুমানে কি কৰে গম পাইছেনে, লাগিলে মিষ্টাৰৰ লগত তেওঁলোক বহুত অসুখী হওক, বাহিৰত ৰেষ্টুৰেণ্টত খোৱা দেখাব, সকলোৰে ক্ষেত্ৰত খোৱা নাই, মানে এনেকুৱা এটা দেখায় যে তেওঁক মিষ্টাৰে বহুতখিনি ভাল পায়। অঁ হয়, বহুতখিনি ভাল পালেহে তেনেকৈ যাব পাৰে বাহিৰত, সঁচা কথা। কিন্তু কিছুমান এনেকুৱা আছে, এতিয়া মই আপোনালোকক কৈছোঁ, যোনগৰাকী ইউটিউবাৰ আমাৰ মাজৰ পৰা হেৰাই গ'ল, পল্লৱী গগৈ বুলি সেই কণমানীজনী আমাৰ মাজৰ পৰা হেৰাই গ'ল, বহুত দুখৰ বিষয়, লগতে ইমান মৰম লগা কণমানীটো বুকুত সাৱটি। আৰু আমি তেতিয়া কি কৰিছোঁ, আমি অকল ভাবিছোঁ পল্লৱীয়ে ইমান সুন্দৰ সুন্দৰ ভিডিঅ' দিয়ে, তাৰ ভিতৰত কি হ'ব পাৰে, সঁচাকৈ তেওঁ নোটখনত হাজবেণ্ডজনক তেনেকৈ দি পেলাই, মানে হাজবেণ্ডজন এনেকুৱা, তেওঁৰ কাৰণে তেওঁ মৰিব লগা হ'ল, তেওঁৰ কাৰণে তেওঁ এনেকুৱা এটা চৰম সিদ্ধান্ত বাচিব লগা হ'ল, সেইখিনি কথা যেতিয়া তেওঁ সেইখনত লিখি থৈ গ'ল নোটখনত, তেতিয়া আমি সকলোৱে আমি কি কৰিলোঁ, মৰাটো মৰি গ'ল, কিন্তু যোনসকল জীয়াই আছে আমি কিছুমান আঁত গুৰি নজনাকৈ আমি কি কৰোঁ, আমি হাজবেণ্ডজনক, মানে কেতিয়াবা কি হয়, আমাৰ মহিলাগৰাকীয়ে যেতিয়া তেনেকুৱা এটা কৰি চৰম সিদ্ধান্ত লয়, বহুত হৈ আছে তেনেকুৱা ঘটনা, তেতিয়া আমি মহিলাগৰাকী ফৰে কওঁ যে হাজবেণ্ডজন বেয়া আছিলে। কিন্তু মই এগৰাকী মহিলা, আৰু আমিও বহুতখিনি ঘাট প্ৰতিঘাত আমিও পাৰ কৰিছোঁ। আমি দুগৰাকী ননদ, দেৰ শহুৰ শাহুৰ, 15-16 বছৰতে বিয়া হৈ পেলাই আমিও বহুতখিনি কষ্ট কৰিছোঁ, কিন্তু সেই বুলি জানো আমি চৰম সিদ্ধান্ত বাছি ল'ম, হয়নে? কিছুমান মানুহ কি হয়, বহুত জেদি থাকে, তইহে এইটো নকৰ, গতিকে তোকো সুখত থাকিবলৈ নিদিওঁ। আমি মহিলা হৈ আমি কিছুমান কথা, আমি মহিলাও জেদি আছোঁ, আমি যে প্ৰত্যেকটো কথাতে যে আমি পুৰুষজনক দুখ দিব লাগিব, পুৰুষজনে এনেকুৱা কৰিলে, পুৰুষজনৰ কাৰণে এনেকুৱা হ'ল, যদিহে তেওঁ, মই কৈছোঁ, মই উভয়ৰে কথা কৈছোঁ, যদিহে তেওঁ ঘৰত শাহু আছে, হয়নে, শাহুৱেক আছে, ইমান তেওঁলোকৰ ভিডিঅ'বিলাক চাই গম পাওঁ, তেওঁলোকৰ ইমান মিতিৰ কুটুমবিলাক বহুত আছে, তেওঁলোকক পল্লৱীয়ে ইমানখিনি যদি হাজবেণ্ডৰ পৰা কষ্ট পাইছিলে, তেওঁৰ স্বামীৰ পৰা যদি ইমানখিনি কষ্ট পাইছিলে, তেনেহ'লে তেওঁক এষাৰ কথা কিয় নক'লে যে মোৰ মানুহজনে মোক এনেকুৱাখিনি কৰি থাকে, এনেকুৱা অত্যাচাৰ কিন্তু থাকিব নোৱাৰিম, তেওঁ কাৰণ এগৰাকী এডুকেটেড ছোৱালী হয়। গতিকে তেওঁ সেইখিনি চৰম সিদ্ধান্ত বাছি লোৱাৰ আগত নিজকে নিজে ষ্ট্ৰং হ'ব লাগে। যদি মই আজি মোৰ মিষ্টাৰে চাকৰি কৰে, যদি মই মিষ্টাৰক কওঁ, শুনিছা মোক আজিৰ ভিতৰত কিন্তু তুমি মোক ভিডিঅ' বনাবলৈ আইফোন এটা আজিয়ে দিব লাগিব,
আজি দিবই লাগিব আৰু এইটো এনেকুৱা কাপোৰ এযোৰ মোক আজি ভিতৰতে আনি দিব লাগিব আৰু সেই জেদখিনি যদি আপোনাৰ আপুনি কোৱা বস্তুটোতে যদি আপুনি যোনটো বস্তু আপোনাৰ মিষ্টাৰক বিচাৰি আছে সেইখিনি যদি আপোনাক মিষ্টাৰে দিব নোৱাৰে আপুনি কোনোবা এটা পাৰ্টিলৈ যাবলৈ মন কৰিছে কথাখিনি আপোনালোকে মন দি শুনিব মোৰ অসমবাসী ৰাইজলৈ আগবঢ়াইছোঁ কাৰণ এজন ল'ৰাক দুখ দিয়াৰ আগতে মহিলাগৰাকী গাত দুখ আছিল না নাই সেইটো কথা ভাবিব লাগিব মৰাটোতো মৰি গ'ল তেওঁ বৈকুণ্ঠগামী হওক আমি সেইটোৱে বিচাৰোঁ যোৱাটো গ'ল কিন্তু থকাসকলৰ ওপৰত যিমানখিনি আমি ভিডিঅ' দেখিছোঁ যিমানখিনি মন্তব্য আগবঢ়াই আছে ল'ৰাজনৰ বিপক্ষে যিমানখিনি কথা ওলাই আছে কিন্তু সেইটোত ক'ৰবাত নহয় ক'ৰবাত ভুক্তভোগী যোনগৰাকী ঢুকাই গ'ল তেওঁ গাতো কিন্তু দুখ নথকা নহয় মই কৈছোঁ কাৰণ আমি নাৰী হ'লে যে নাৰীৰ পক্ষে কথা ক'ম সেইটো কথা নহয় কাৰণ আমি প্ৰত্যেকটো কথা আমিও চালি জাৰি চাইছোঁ যদি তেওঁ হাজবেণ্ডৰ পৰা ইমানেই কষ্ট পাইছিলে প্ৰত্যেকটো ভিডিঅ' দেখোঁ হাজবেণ্ডে ভিডিঅ' বনাই আছে আজি হাজবেণ্ডে এনেকুৱাখিনি কৰিলে একেবাৰে গেছ চাফা কৰালৈকে ইমানখিনি তেওঁৰ লগত সহায় সহযোগ কৰি ভিডিঅ' আগবঢ়াই ইমানেই ভাল আছিলে আৰু সেই ভাল থকাটো যদি এক ছেকেণ্ডৰ কাৰণে বস্তুটো যদি নোখোজাৰ বিনিময়ত যদি এনেকুৱা এটা সিদ্ধান্ত লয় মই কৈছোঁ কেতিয়াবা কি হয় তইহে এইটো নিদিয় তোকো শান্তিত থাকিবলৈ নিদিম মই যদি মিষ্টাৰক কওঁ তই মোক মই যদি মিষ্টাৰক কওঁ খঙত তুমি যদি মোক কোৱাৰ্টাৰলৈ লৈ নোযোৱা তোমাৰ লগত যদি মোক নাৰাখা মইতো শান্তিত মইতো মৰি যামেই যামেই লগতে তোকো ফচাই থৈ যাম মই মিষ্টাৰক তেনেকৈ ক'ম জিদ্দি মানুহবিলাকে তেনেকৈ কয় মইতো মৰিম মৰিমেই গতিকে তোকো ফচাই থৈ যাম গতিকে আপোনালোকক কৈছোঁ আপোনালোকে কিবা এটা ঘটনা এনেকুৱা হৈ গ'লে আপোনালোকে পুৰুষজনক দুখ দিয়ক কথা কোৱা নাই নিদিব বুলি পুৰুষজনৰ গাটো ক'ৰবাত নহয় ক'ৰবাত কিবা দুখ থাকিব পাৰে যদিহে দুখ আছিলে তেওঁ হ'লেও তেওঁ পৰিয়ালৰ লোকক ক'ব পাৰে ককায়েক আছে বৌয়েক আছে তেওঁ বন্ধু বৰ্গ সকলো আছে ক'ব পাৰে আজি মই আপোনালোকলৈ এই কথাখিনি এটা কাৰণে আগবঢ়ালোঁ যিহেতুকে মই আগৰ পৰাই এনেকুৱা কিছুমান কথাত মাত মাতিছোঁ আজিকালি মাত মাতিলেও আকৌ বহুত ডাঙৰ কথা হৈ যায় নহয় কিন্তু সঁচা কথাটো ক'বলৈ হ'লে ভয় কৰিব নালাগে কাৰণ আমাৰ মনত যিখিনি কথা আমি ভিডিঅ' বনাওঁ আমাৰ মনত যিখিনি কথা খুৰধুৰাই থাকে সেই খুৰধুৰণি কথাখিনিতো আপোনালোকৰ ওচৰত প্ৰকাশ কৰিবই লাগিব কাৰণ প্ৰত্যেকটো কথাতে দেখিছোঁ ল'ৰাজনক বহুত দুখ দি আছে বহুত দুখ দি আছে কিন্তু ইয়াত জানো সমান্তৰালভাৱে ছোৱালীগৰাকীৰ গাতো দুখ নাছিলে ইমানখিনি কষ্ট সহ্য কৰি তেওঁ কিয় আছিলে তেওঁ পঢ়া শুনা ছোৱালী তেওঁ স্কুলত কৰি আছিলে তেওঁ আকৌ তেওঁ গুচি যাওক আজিকালি কেনেকুৱা তুমি তোমাৰ স্বামীৰ লগত ইমানখিনি কষ্ট পাই থকাতকৈ তুমি মাৰ ঘৰলৈ যোৱা তাৰ পৰা তুমি কি কৰা কেছ দিয়া কিবা কৰা তুমি সেইখিনি বহুতখিনি প্ৰচেছ আছিলে সেইখিনিকে নকৰি এই ফুলকুমলীয়া ল'ৰাটোৰ লগত মানে কিমান এটা জেদ পুৰালে চাওকচোন জেদ বুলিয়ে কৈছোঁ যে তোকো দিম নেকি শান্তিত থাকিবলৈ আৰু তেওঁ বহুত ভিডিঅ'বিলাক চাই পেলাই গম পাইছোঁ তেওঁ বহুত চৌখিন হয় আৰু সেই চৌখিনটো তেওঁ হাজবেণ্ডে পূৰণ কৰিছিলেও তেওঁ বৃদ্ধ মাতৃক তেনেকৈ কোৱাৰ্টাৰ পালেও তেওঁ বৃদ্ধ মাতৃক এৰি থৈ যাব নোৱাৰিছিলে আৰু সেইটোৱে হয়তো তেওঁলোকৰ কাৰণে ডাঙৰ বিপদৰ সংকেত আহি গ'ল মাতৃগৰাকীৰ কাৰণে মাতৃগৰাকী যিহেতুকে হাজবেণ্ডে মাকৰ লগত থাকিব বিচাৰিছিল কোৱাৰ্টাৰ পালেও যে মা অসুস্থ মাৰ লগতে থাকোঁ কিন্তু সেইটো হয়তো তেওঁ গ্ৰহণ কৰিব পৰা নাছিলে কাৰণ বহুত ক্ষেত্ৰত বহুত বোৱাৰীয়ে হওক বা ছোৱালীয়ে হওক তেনেকৈ বোৱাৰীবিলাকৰ কথাই কৈছোঁ বাৰু কাৰণ মই শাহু হৈছোঁ হয় কিন্তু মই এগৰাকী বোৱাৰী দেই প্ৰথম জীয়ৰী তাৰপিছত বোৱাৰী তাৰপিছত এতিয়া শাহু কিন্তু প্ৰত্যেকটো কথাই মই এতিয়া মই অনুভৱ কৰিছোঁ যদি ল'ৰাজনে কয় যে মই মাৰ লগতহে থাকিম মই কোৱাৰ্টাৰত নাথাকোঁ যদি আপুনি সেইটোকে কথাকে আকুৰ গুজ হয় তইহে এনেকুৱা কৰিছ গতিকে মই এইটো কৰিম তোকো শান্তিত থাকিব নিদিওঁ এইখিনি কথা হোৱাৰ কাৰণে মতানৈক্য এই বস্তুটোতে হ'ল গতিকে আপোনালোকক কৈছোঁ আপোনালোকে ছোৱালীগৰাকীক ছাপৰ্ট কৰিছে সেইটো মই মানিছোঁ কিন্তু ক'ৰবাত নহয় ক'ৰবাত তেওঁ গাটো ভুল আছে আৰু প্ৰত্যেকটো কথাতে ল'ৰাজনক দুখ দিলেও নহ'ব ল'ৰাজনক দুখ দিলেও নহ'ব আপোনালোকে চাব ভিডিঅ'সমূহত ল'ৰাজন ইমানেই অমায়িক আৰু তেওঁ তেনেকুৱা অত্যাচাৰ দিব পাৰে জানো মই আপোনালোকক থাম্বনেইলত দেখাই দিছোঁ আৰু কেইকপিমান ফটো মই আপোনালোকক লগাই দিছোঁ স্ক্ৰীনশ্বট চাব আৰু শিৱসাগৰত যিহেতুকে মোৰ বহুত আছে মোৰ জীয়ৰীয়ে তিনিগৰাকী আছে আৰু তেওঁলোকৰ লগত ওতঃপ্ৰোতভাৱে তেওঁলোক ভাল মানে ভালকৈ চিনি পায় আৰু তেতিয়া তেওঁলোকৰ মুখৰ পৰাও মই বহুত শুনিছোঁ কথা গতিকে ইয়াত ল'ৰাজনৰ গাত ইমান দুখ নাই স্পষ্ট কৈছোঁ ল'ৰাজনৰ গাত ইমান দুখ নাই
আৰু এতিয়া জি হৈ গল সেইখিনিকে লৈ পলাই আৰু এটোৱে মোৰ লাষ্ট এন্ড এটোৱে মোৰ শেষৰ আৰু প্ৰথমৰ আৰু শেষৰ ভিডিঅ এটোৱে ভিডিঅ বুলি নহয় কথা কিটা আপোনালোকক কৈছো আৰু দ্বিতীয়টো ভিডিঅ নবনাও দ্বিতীয়খিনি আৰু দ্বিতীয়টো ভিডিঅ আপোনালোকে নেপাই কিন্তু মই আপোনালোকৰ মাজলৈ ঠেলি দিছো লোৰাজনক ইমান মানসিকভাৱে আপোনালোকে ইমান বেয়া বেয়া কথা কৈছে চাইছো কিন্তু সালি জারি সাব লাগে কৰোবাত নহয় কৰোবাত আপোনালোকে সকলোখিনি উত্তৰ পায়ে যাব আপোনালোকে ভিডিঅ' সমূহ চালে ইয়াৰ উত্তৰটো আচলতে কি আপোনালোকে পায়ে যাব কাৰণ ইমান সুন্দৰকে ভিডিঅ' বনোৱাৰ পিছত এনেকুৱাখিনি হৈছে আৰু মই আপোনালোকক আৰু এটা কথা কওঁ মোৰ নিজৰ এগৰাকী ননদ মোৰ একদম নিজৰ ননদ আমাৰ পৰিয়ালৰ ননদ আৰু মানে আপোনালোকক মই এতিয়া নাম প্ৰকাশ নকৰোঁ সেই ননদগৰাকীৰ জন্মদিন আছিলে কাইলৈ কাইলৈ জন্মদিন জন্মদিনৰ সকলো কাপোৰ কানি অনলাইনত অৰ্ডাৰ কৰিলে জন্মদিনৰ কাপোৰ থলে ভিতৰত হাজবেণ্ডৰ লগত ধুনীয়াকৈ কথা বতৰা পাতিলে পাতি পেলাই ল'ৰা ছোৱালীকেইটাক কৈছে ল'ৰা এটা ল'ৰাটোক কৈছে বোলে তই টিউচনলৈ যা মই অকণমান শুওঁ তাৰপিছত আহি পেলাই আৰু দুদিন তিনিদিনৰ আগত কি কৰিছে ফেচবুকত পোষ্ট দিছে মোৰ জীয়াই তুমি মোক কিয় বিশ্বাসঘাতক কৰিলা তোমাৰ মই জীয়াই থাকিবলৈ মোৰ মন নাই তেনেকৈ ফেচবুক পোষ্ট দিলে দিয়াৰ পিছতে ল'ৰাটো টিউচনৰ পৰা আহি পেলাই পাইছেহি চিপ লৈ আছে গতিকে চাওক এতিয়া সেই ক্ষেত্ৰটোত হাজবেণ্ডজনৰ গাত কিবা দুখ আছিলে নেকি কওকচোন হাজবেণ্ডেতো নাজানেই ন ল'ৰাজনক টিউচনলৈ পঠিয়াইছে মিষ্টাৰৰ লগত ধুনীয়াকৈ কথা বতৰা পাতিছে বোলে মোৰ জন্মদিন তুমি আহিবা ইমান পাবাহি ইমান সময়ত সকলোখিনি হৈ গ'ল তাৰপিছতে কি হ'ল তাৰ পাছত দেখিছোঁ হাজবেণ্ডৰ কাৰণে মৰিলে আমুকহে মৰিলে কিন্তু সেইবিলাক মিছা কথা আমি নাৰী হ'লেও আমি নাৰী হ'লেও আমি নাৰীৰ মানে প্ৰত্যেকটো কথাতে যে আমি সঁচা সেইটো নহয় আমাৰো ক'ৰবাত নহয় ক'ৰবাত ভুল থাকে আমি দুখ পালে কিবা পালে কষ্ট পালে আমি আপোনালোকৰ ওচৰত প্ৰকাশ কৰাটো আমাৰ কৰ্তব্য যদিহে ঘৰৰ মানুহৰ আগতো প্ৰকাশ কৰিব নোৱাৰে যিহেতু তেওঁ ভিডিঅ' বনায় মই আগৰ ভিডিঅ'টো কৈছোঁ তেওঁ ভিডিঅ' বনায় তেওঁ ভিডিঅ' কিয় কৈ নিদিলে যে মই এটা সিদ্ধান্ত ল'বলৈ ওলাইছোঁ আৰু আৰু ইমান সুন্দৰ এটা পুত্ৰ সন্তান একো বাৰ্ডেনেই নাই নে ননদ আছে নে দেওৰ আছে মানে তেওঁলোকৰ কথা কৈছোঁ ঘৰত ইমান বাৰ্ডেনেই নাই আমাৰ নিচিনা বাৰ্ডেনেই নাছিলে কিন্তু তথাপিতো তেওঁ এনেকুৱা এটা চৰম সিদ্ধান্ত বাছি লৈছে সেইকাৰণে কৈছোঁ বহুত জিদ্দি নহ'ব আপোনালোক হাজবেণ্ডে যেনেকৈ ৰখাই তেনেকৈয়ে থাকিব সুখ হ'ব এদিন সুখ হ'ব এদিন আৰু আমিওতো এতিয়া বৃদ্ধ হৈ আহিছোঁ আমাকো যদি তেনেকুৱা কৰে মোৰ ওচৰৰ পৰা যদি মোৰ ল'ৰাটোক বোৱাৰীয়ে লৈ যায় মোৰ অন্তৰখন কেনেকুৱা লাগিব বাৰু কওকচোন সকলোৰে একেই সকলোৰে একেই আগা আৰু পিছা গতিকে সেইখিনিকে সকলোৱে বুজা পৰা কৰি থাকিলেই সকলোখিনি সমাধান হ'ব আমি নিজৰ জীৱনটো আমি নিজে জটিল কৰি লওঁ কিন্তু আপুনি চাব এৰা ধৰাৰ মাজেৰে চলিব সকলোখিনি ঠিক হৈ যাব গতিকে মোৰ অসমবাসী ৰাইজ মোৰ প্ৰিয় শুভাকাংক্ষীসকল আপোনালোকক এটা কথাই কওঁ এইটো বনাবলৈ মোক শিৱসাগৰৰ মোৰ একদম তেওঁলোকৰ ওচৰৰে এগৰাকী সচেতন নাগৰিকে মোক ফোন কৰিছিলে যে বাইদেউ এনেকুৱা এনেকুৱাখিনি হৈছে কিন্তু কথাখিনি এনেকুৱা আপুনি অকণমান প্লিজ আপুনি ৰাইজলৈ অকণমান আহ্বান এটা জনাওক যে ইয়াত ল'ৰাজনৰ গাত দুখ থকাটোত ল'ৰাজনৰ গাত দুখ আছে বাৰু মানি লৈছোঁ কিন্তু ইয়াত এইটোৱে কথা নহয় যে কোনোবা এগৰাকী ছোৱালী পটককৈ এখন ছুইচাইড নোট লিখি পেলাই ঢুকাই যাব তাৰপিছত হাজবেণ্ডজনেই দোষী বুলি যেতিয়া লিখি থৈ যাব হাজবেণ্ডজনৰ ওপৰত এনেকুৱা হেৰাছমেণ্ট এনেকুৱাখিনি মানে শাস্তি হ'ব সেইটো কথা নহয় গতিকে আপোনালোকে চালি জাৰি চাব আৰু কাৰোবাক বেয়াকৈ কোৱাৰ আগত আপোনালোকে চাই ল'ব আৰু সকলো অকণমান হ'লেও মানে সজাগ হৈ থাকিব আৰু সকলোৰে সহজভাৱে ল'বচোন কথাবিলাক তেতিয়া সকলো পৃথিৱীখন ৰঙীন হৈ পৰিব আৰু এইখিনিকে ক'লোঁ আপোনালোকক আৰু একেবাৰে বনাবলৈ মন যোৱা নাছিলে কাৰণ নিস্তব্ধ হৈ আছিলোঁ চাই আছিলোঁ প্ৰথম দিনাখন যেতিয়া ভিডিঅ' চাইছিলোঁ তাৰ পিছৰ পৰাই বনাবলৈ বহুত মন গৈ আছিলে কিন্তু নিজকে নীৰৱ কৰি ৰাখিছিলোঁ কিন্তু আজি যিহেতুকে বহুতে কৈ আছে বা আপুনি এষাৰ কওকচোন ল'ৰাজনৰ গাত তেনেকৈ দুখ নাই ল'ৰাজন বহুত অমায়িক গতিকে তেওঁ ছবিয়ে কয় সেইখিনি তেওঁ ছবিতেই কয় গতিকে আপোনালোকে বুজাসকলে বুজিছে কাৰণ আপোনালোক বহুত জ্ঞানী গুণী আপোনালোকে জানে এইখিনিকে কৈ আজি এতিয়া এইখিনিকে কৈ এতিয়া আপোনালোকৰ মাজৰ পৰা আঁতৰি আহিছোঁ আৰু অকণমান সময়ৰ কাৰণে গতিকে সকলোকে কৈছোঁ সহজ হৈ থাকিবলৈ বিচাৰক